আমাৰ বেটেলিয়ন শিক্ষা বিভাগ আৰু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ টোটেল 22,000ৰ এডভাৰটাইজ ওলাই গৈছে। বি টি আৰত দুই এদিনতে 1200 এল পি স্কুল শিক্ষকৰ নিযুক্তিৰ এডভাৰটাইজ ওলাব, অসমতো আৰু 10,000 ওলাব। তাৰমানে টোটেল মিলি নতুন বছৰৰ পৰা আৰম্ভ হোৱা বছৰটোত আৰু 35,000মান অসমৰ ডেকা ল'ৰাই চাকৰি পাব। আসাম টেট এল পি আৰু ইউ পি সকলৰ ৰিকুৱাৰমেণ্টৰ ক্ষেত্ৰত এই দুই এদিনতে ওলাব। মই কালি নে পৰহি ফাইলটো এপ্ৰুভ কৰি দিছোঁ, দুই এদিনতে এডভাৰটাইজ ওলাব। ঠিক আছে বাবা। ফ্ৰেণ্ডসকল, মুখ্যমন্ত্ৰী মহোদয়ৰ ভাষণত আপোনালোকে কি বুজি পালে? আমাৰ থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড আৰু পুলিচ মিলাই ইতিমধ্যে 22,000মান ভেকেঞ্চিৰ অনলাইন সমাপ্ত হৈছে, হৈ গৈছে। আৰু দুই এদিনতে শিক্ষা বিভাগত 10,000 ভেকেঞ্চি আহিব। যোৱাকালি হেনো মুখ্যমন্ত্ৰী মহোদয়ে ফাইল এপ্ৰুভ কৰি দিছে, তো দুই এদিনতে এডভাৰটাইজমেণ্ট আহিব। আৰু বি টি আৰত 1200 শিক্ষক পদৰ এডভাৰটাইজমেণ্ট আহিব। টোটেল নতুন বছৰত 35,000 চাকৰিত নিযুক্তি দিব। এই কথাখিনিকে তেওঁ ভাষণত আজি বড়োলেণ্ডত গৈ জনাইছে, বড়োলেণ্ড অৰ্থাৎ কোকৰাঝাৰত। তো ফ্ৰেণ্ডসকল, সম্পূৰ্ণ ভিডিঅ'টো ইমানেই আছিলে। আশা কৰোঁ আপোনালোকে কথাখিনি বুজি পাইছে। যদি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, এনেদৰে চাকৰি সম্পৰ্কীয় আপডেটবোৰ কম সময়তে গম পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটি। আৰু আপোনালোকে থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড নিযুক্তিৰ বাবে কমন পি ডি এফ, কমন নোট পাব মোৰ তাত, পুৰণি প্ৰশ্নকাকত 2000ৰ পৰা 2021 চনলৈ সংগ্ৰহ কৰি প্ৰস্তুত কৰা এই কমন নোট যদি আপোনালোকে পঢ়ে, তেতিয়াহ'লে এক্সামত ডাইৰেক্ট কমন পাব। তো 8473859389 এই হোৱাটছআপ নম্বৰত যোগাযোগ কৰি ক্ৰয় কৰি ল'ব। ধন্যবাদ। জয় অসম, জয় হিন্দ।